Hello viewers, কি খবৰ? Welcome to my channel Nicobays Creative Videos. আজি কোনো কভাৰ সং নহয়, আজি কিছুমান কথা পাতিম অলপ বেছ গিটাৰৰ ওপৰত হে। I'm sorry মই আপোনালোকৰ মেছেজবিলাকৰ ৰিপ্লাই দিয়া নহয়, কাৰণ মই বেছি ভিডিঅ' মই ইউটিউবত এভেইলেবল ইমান নাথাকো। মেছেজটা আহিছিল কোনোবাই বেছ গিটাৰ ল'ব বিচাৰিছে, কি বেছ গিটাৰ ল'লে ভাল হয়। তেওঁলোকে যদি বিগিনাৰ ল'ব বিচাৰিছে আপোনাক ইমান হেৰি নালাগে, কোৰ্টো আৰু Yamaha বেষ্ট। Yamahaখন আপোনাৰ RBX 170 আছে, TRBX 175 আছে, কিন্তু দামবোৰ এতিয়া বাঢ়িলে। আগতে 20,000ৰ ভিতৰত পোৱা যায়, এতিয়া 20 আপেই হ'ল দামবোৰ। এই গিটাৰ কিন্তু খুব ভাল, আপোনাৰ প্ৰফেশ্যনেল হিচাপে ইউজ কৰিব পাৰে গিটাৰখন। গিটাৰ মই বৰ্তমান এতিয়া ইউজ কৰি আছো এখন Ibanez SR300 4 ষ্ট্ৰিং হয়, আৰু এইখনৰ টোনটো বিৰাটেই ধুনীয়া, আৰু ইয়াৰ হাইটো বহুত বেছি, ষ্টেজত অলপ এডজাষ্ট কৰিব লাগে ল' কাৰণে, মানে মেটেল আৰু স্লেপিঙৰ কাৰণে বহুত বিৰাট ধুনীয়া বজাবলৈ এখন। বেছ গিটাৰখন প্লে কৰাৰ আগত আপোনালোকে একষ্টিকৰ নলেজ ভালকৈ ল'ব লাগিব, মানে একষ্টিক গিটাৰখনৰ নলেজ আপোনালোকে ভালকৈ থাকিব লাগিব, আৰু ইয়াৰ বিটৰ নলেজ আপোনালোকৰ থাকিব লাগিব। আৰু বেছ গিটাৰখন বিশেষ আপোনাৰ স্কেলৰ ওপৰতে পেটাৰ্ণৰ ওপৰতে যায়, স্কেলখিনি জানিব লাগিব, আৰু ডিফাৰেণ্ট মুডছখিনিৰ ওপৰত তুমি নলেজ থাকিব লাগিব। আৰু এটা বিশেষ বস্তু আছে কন'কল। এই কন'কলটো কি বস্তু আপোনালোকে ইউটিউবতে মাৰি চাব, আজিকালি বহুত হেল্পফুল হয়। আমাৰ দিনত তেতিয়া ইমান নাছিলে, আমি কিতাপবোৰ কিনি জানিব লগা হয়, কিন্তু আজিকালি ইউটিউব থাকে, তেতিয়া কিছুমান বস্তু জানিব হ'লে আমি ইউটিউবতে চাৰ্চ কৰি লওঁ, সোনকালে পাই যাওঁ। আজিকালি শিকাৰ পদ্ধতিবোৰ বৰ ইজি হয় দিয়কচোন। আপোনালোকে কন'কলটো কি আপোনালোকে চাব, হোৱাট ইজ কন'কল। মোহিনী দেৱপা মই আৰু বহুত কেইজন আছে, আপোনাৰ স্কুল অফ বেছ আছে লেচন, তেনেকৈ শিকিব পাৰে। তেওঁৰ পৰা লেচনবোৰ বৰ ধুনীয়া দিয়ে আজিকালি, তেখেতৰ পৰা শিকিব পাৰে হোৱাট ইজ কন'কল, তেতিয়া আপোনালোকে ভালকৈ জানিব। কন'কলটো গিটাৰত মানে বেছ গিটাৰত বিৰাটেই নেচেচাৰী মানে। আৰু কেতিয়াবা আমি গানৰ লগত যেতিয়া বেছ গিটাৰখন প্লে কৰিব লগা হয়, চবৰে পেটাৰ্ণ আপোনাৰ বেলেগ বেলেগ, যে এইটো পেটাৰ্ণতে বজাব লাগিব যে কোনো কথা নহয়, কোনো এখেতে বেলেগ ধৰণৰ বজাইছে, আপুনিও বেলেগ ধৰণৰ বজাব পাৰে। যদি গানটো কেনেকৈ বজায়, অলপ কিছুমান পদ্ধতি অলপ ইউটিউবত চাব পাৰে, আজিকালি বহুত হাউ টু প্লে দিছ চং এনেকৈ মাৰিলে ওলাই যায়, তাৰ বিষয়ে অলপ নলেজ লওক। বাকীখিনি আপোনাৰো অলপ পেটাৰ্ণ দিয়ক, আপোনাৰ স্কিলবোৰ অলপ ট্ৰাই কৰক, কেনেকুৱা কি হয় তেতিয়া জানিব, চবৰে দেখিব বেলেগ বেলেগ ট্ৰাইবোৰ। এইখন হ'ল মোৰ প্ৰথম বেছ গিটাৰ, Yamaha RBX 170। বিশেষ এখন এতিয়া নবজাওঁ, কিন্তু বিশেষ বাৰডালৰ অলপ প্ৰব্লেম ওলালে। গিটাৰ ৰখা আপোনাৰ কথা আছে, গিটাৰ কেইটা যদি থৈ যায় আপুনি কেইবাদিনলৈকে নাথাকে, প্লিজ টিউনটো ল' কৰি নাযাব। মই ভুলটো কৰিলোঁ, আপোনালোকে নকৰিব। মই টিউনটো ল' কৰি গৈছিলোঁ, ল' কৰাৰ কাৰণে গিটাৰখন অলপ বেণ্ড হৈ গ'ল। বহুতো চেষ্টা কৰিলোঁ মই ঠিক কৰিবলৈ, ল'ৰাজনকো দিলোঁ, কিন্তু বেণ্ডটো আপোনাৰ বৰ এনেকৈ ধৰণৰ হ'ল। LKD মই চেষ্টা কৰিলোঁ, মই ষ্ট্ৰিংডাল উঠাই পেলাই মই অলপ বজাওঁ ষ্টেজত, বিশেষ দেৰিলৈকে বজাব নোৱাৰি, মানে ধৰক 2-3টা শ্ব' কৰিব পাৰোঁ, তাৰপিছত মই কৰিব নোৱাৰোঁ, আঙুলিবোৰ ফুলি যায়। মই এখন বাধ্য পৰি বেলেগ এখন মই পালোঁ, এইখনে কিনিব ল'লোঁ। কিন্তু ইয়াৰ মাতটো বৰ ধুনীয়া। এখন Yamaha RBX 170 আছিলে, এতিয়া আপোনাৰ অলপ 175 হ'ল RBX, কিন্তু এখন আপোনাৰ প্ৰফেশ্যনেল হিচাপে ইউজ কৰিব পাৰে, কিন্তু মাতটো কিন্তু এখন বিৰাটেই ধুনীয়া। আৰু যেতিয়া আমি প্ৰেক্টিচ কৰোঁ গিটাৰখন, বেছ গিটাৰখন ৰাতি গানৰ লগত, বিশেষ আমাৰ কিছুমানে এম্পৰ লগতে আমি কৰিব লগা হয়, আৰু বহুতে ধৰক হেডফোনৰ হেৰিতে অডিঅ' ইণ্টাৰফেচতে হেৰি কৰে, আৰু যাৰ নাইকে সেইটো কৈ আছোঁ, এম্পত কৰিলে বহুতৰ দিগদাৰো হয়, বহুতৰ ডিষ্টাৰ্বো হয়, চাউণ্ডটো কিন্তু বহুত বেছি। এটা বস্তু ধুনীয়া বস্তু ল'ব পৰা আপোনালোকে পকেট এম্প আজিকালি মাৰ্কেট ওলাইছে, বহুত বেলেগ বেলেগ ৰেঞ্জৰ ওলাইছে, তাৰে ভিতৰত মই এটা দেখাই দি আছোঁ আপোনালোকক। এইটো নাক্সো এটা বাজেট ফ্ৰেণ্ডলি ল'ব পাৰে, মাত্ৰ 1200 GP1, আপোনাৰ লিডৰো চলি যায়, বেছৰো কাম চলি যায়। কেনে লৈ পেলাই চালৰ মাতটো কেনেকুৱা, খালি ইয়াত আপোনাৰ গেইনটো অলপ এডজাষ্ট কৰিব লাগে যদি বেছখন লগায়। লিডৰ কাৰণেও কাৰেন্টৰ হেৰি আছে, এইটো ধুনীয়া চাউণ্ড, কিন্তু ধুনীয়া দিয়ে, আপোনালোকে ল'ব পাৰে, য'তে ত'তে লৈ যাব পাৰে। আপুনি ধৰক ক'বলৈ গৈছে দূৰলৈ, তাত আপোনালোকে গানটো অলপ ভাবিছে এখন প্ৰেক্টিচ কৰি লওঁচোন, গানটো কেনেকুৱা, এইটো ধুনীয়াকৈ প্ৰেক্টিচ কৰি ল'ব পাৰে ধুনীয়া গানটো। এইটো ধুনীয়া আপোনাক কাম দিব, কিন্তু ল'ব পাৰে। কিন্তু 1200ত অনলাইনো পাই যাব, আৰু অফলাইনটো 1600ত আছে, এমাজনত কিন্তু পাই যাব, আপোনালোকে চাই ল'ব। তাৰপিছত বেছ গিটাৰিষ্টক এটা ভাল এম্পো দৰকাৰ দিয়কচোন। কোনোবাই যদি বাজেটত যদি এম্প ল'ব বিচাৰে 10,000ৰ ভিতৰত, আপোনালোকে বৰ্ড ল'ব পাৰে Fenzi 40। বেছ গিটাৰিষ্টৰ কাৰণে ধুনীয়া, কিন্তু চাউণ্ড ধুনীয়া ওলায়। ইয়াত আপোনালোকে প্ৰচেছৰ এফেক্টো পাব, লিডো চলি যাব, আৰু অক্সৰো অপশ্যন আছে, গান লগাই পেলাই প্ৰেক্টিচ কৰিব পাৰে। এমাজনত পাই যাব 9 আৰু 10,000ৰ ভিতৰত পাই যাব। কিন্তু তেতিয়া মই পাই আছোঁ ইউজ কেনেকুৱা চাউণ্ড হয়, ময়ো অলপ হেৰি আছিলোঁ, কনফিউজ আছিলোঁ, কেনে ভিডিঅ'বোৰ চোৱা নাই, যিহেতু ভিডিঅ' দেখিছোঁ, বেছ দেখা নাই। কিন্তু বেছ গিটাৰখনো আপোনালোকে ইউজ কৰিব পাৰে, চাউণ্ডটো ধুনীয়া ওলায়, এক্সেলেণ্ট ওলায়, মানে বাজেটতো বৰ ধুনীয়া দি আছে সঁচাকৈ। আৰু প্ৰেক্টিচ আপুনি যিমানেই কৰিব, তিমান নতুন নতুন স্কিল শিকি গৈ থাকিব দিয়কচোন। আৰু বেলেগ বেলেগ স্কিল সদায় ট্ৰাই কৰিব, যে বস্তুটো পাৰা নাই মই নবজাওঁ, সেইটো নহয়, আপোনালোকে ট্ৰাই কৰিব। লাগিলে 3 মাহেই লাগক, 4 মাহেই লাগক, 5 মাহ লাগক। মই এটা বস্তু শিকোঁতে কমচে কম 3 মাহ লাগিছে, কিন্তু এইটো পাৰফেক্ট হৈ গৈছে। কিছুমান বস্তু আছে
সেইটো এটা লেচন কমচে কম আপোনালোকে 3-4 মাহ একেলেঠাৰে বজাব চেষ্টা কৰিব অকল বেলেগ নালাগে অকল সেইটোকে বজাই থাকিব দিনীয়াতে চাব যে আপুনি সেইটোত বহুতবাৰ আপুনি পাৰফেক্ট হৈ গৈছে বিৰাট ধুনীয়া পাৰফেক্ট হৈ গৈছে কিন্তু কিছুমান লেচন বহুত টান আছে সেইটো বুজালে আপোনাৰ হাতখন বৰ ধুনীয়া হৈ যায় বেছ গিটাৰৰ বিষয়ে কিবা সুধিব থাকিলে আপোনালোকে কমেণ্ট কৰিব মই যিখিনি জানো সেইখিনি ক'বলৈ আপোনালোকক চেষ্টা কৰিম আৰু কিবা যদি কাভাৰ চঙো বজাব লাগে তেতিয়াহ'লে মই ৰিকুৱেষ্ট পঠাব মই সেইটোও বজাবলৈ চেষ্টা কৰিম কিন্তু অকণমান টাইম দিব খালি এটা গান শিকিবলৈ বজাবলৈ অকণ সময় লাগে খালি মিউজিক সকলোৰ পৰা শ্বেয়াৰ কৰিব ডাঙৰ হওক সৰু হওক আৰু বেছ গিটাৰ যোনে শিকিব বিচাৰে বিগিনাৰসকলক এটা কথা কৈছোঁ আপোনালোকে লাইভ প্ৰগ্ৰেম চাব লাইভ প্ৰগ্ৰেমৰ পৰা বহুতখিনি শিকিব পাৰি আৰু অনলাইন আজিকালি ড্ৰাম বিট কংগো বিট তাবলা বিট সেইবোৰ ডাউনলোড কৰিব পাৰি ডাউনলোড কৰি ধুনীয়াকৈ আপোনালোকে কি কয় পেটাৰ্ণবোৰ ধুনীয়াকৈ শিকিব তাত বিটৰ লগত বজাব প্লে কৰিব তেতিয়া ভৱিষ্যতেও আপোনাৰ বহুতখিনি হেল্প কৰিব সেই বস্তুখিনিয়ে ভিডিঅ' ইমানতে সমাপ্ত কৰিলোঁ কিবা কুৱেশ্যন থাকিলেও মোক সুধিব মই সেইখিনি ক'বলৈ চেষ্টা কৰিম আকৌ লগ পাম আন এটা ভিডিঅ'ৰ সৈতে বাই বাই